সন্ধিয়া মান সময়ত এই ছোৱালীজনী যেতিয়া কঁপি আছিলে, জ্বৰ মূৰ বিষ তেনেকুৱা হৈ আছিলে, তাৰপিছত তাই সোধাত কি হৈছে তোমাৰ লগত, তো তাই কৈছে যে নাই বোলে মোক যোৱাকালি মোক এই চেণ্ডেল কিনি দিয়া 3 খুঁটি লৈ লৈ গ'ল, আৰু 3 খুঁটি লৈ গৈ যেতিয়া ৰাতি সময়ত কিবা মেডিচিন দিলে, চাগে টেবলেট দিলে, টেবলেট দি খাই দিয়াৰ পিছত ছোৱালীজনী বেহুচি নিচিনা হৈ গ'ল। তাৰপিছত ৰাতিপুৱা যেতিয়া যেতিয়া সাৰ পালে, ছোৱালীজনী যেতিয়া সাৰ পালে, সাৰ পাই চাইছে নিজৰ শৰীৰত কাপোৰ নাই, কাপোৰ নাই, আৰু লগতে এই কামাল বোলা, কামাল মহানন বোলা ল'ৰাজন শুই আছে। সেইটোৱে তাৰপিছতে ছোৱালীজনী কোৰ ছোৱালী আৰু কেনেকে কামাল ছোৱালীজনী ডিৰিংচা বাগিচাৰ, ডিৰিংচা বাগিচাৰ, আৰু এতিয়া এতিয়া এই ঘৰৰ পৰিয়ালে থানাত দিলে, থানাত দিয়াৰ পিছত আজি এই বিশ্বনাথ মেডিকেল এই মেডিকেল কৰাবলৈ আহিছে। মানুহজনৰ লগত কি সম্পৰ্ক হয় ছোৱালীজনী? এইটো বাজে দেউতা বুলি মাতে ছোৱালীজনী। তেওঁলোকৰ লগত কেনেধৰণৰ মানে চিনাকি হ'ল বা সম্পৰ্ক হ'ল? কি চিনাকি? গাঁৱৰে হয়, গাঁৱৰ দেউতা দেউতা বুলি মাতে, আৰু আজি 3 মাহ ধৰি তাহাঁতৰ দোকানতে মানে থাকে আৰু। কি দোকান আছে তেওঁলোকৰ? তেওঁলোকৰ গেলামাল দোকান আছে আৰু কিবা ফাষ্টফুডৰ দোকান মানে খোলে, এতিয়া সিহঁতক সহায় কৰি দিয়ে। কিমান বছৰ বয়স ছোৱালী? ছোৱালীজনী প্ৰায় 13 বছৰ হ'ল। এতিয়া ছোৱালীজনীয়ে কি জনাইছে, কি হৈছে আচলতে? ছোৱালীজনী কৈছে যে মোক কিবা এটা মেডিচিন খুৱাই দিলে, খুৱাই দিয়াৰ পিছত মোৰ মই মানে এই টোপনি গুচি গলো, টোপনি যেতিয়া সাৰ পালে তেতিয়া তাৰ শৰীৰত একো কাপোৰে নাছিলে। আপোনালোকে কি সন্দেহ কৰিছে? এইটো কি সন্দেহ কৰিছে যে আজি ল'ৰাজনে কিবা বদমাছি কাম কৰিছে চাগে ছোৱালীৰ লগত, সেইকাৰণে থানাত জনোৱা হ'ল। কিয় মেডিচিন খুৱাব লাগে, আৰু তাৰ কাপোৰ চাপোৰ নাছিলে শৰীৰত একো, এয়া পৰিয়ালে সন্দেহ কৰিছে। কি হ'ব পাৰে এইটো? কিবা বেয়া ঘটনা হৈ থাকিব পাৰে অপকৰ্ম। সন্ধিয়া মানৰ সময়ত এই ছোৱালীজনী যেতিয়া কঁপি আছিলে, জ্বৰ মূৰ বিষ তেনেকুৱা হৈ আছিলে, তাৰপিছত তাই সোধাত কি হৈছে তোমাৰ লগত, তো তাই কৈছে যে নাই বোলে মোক যোৱাকালি মোক এই চেণ্ডেল কিনি দিয়া 3 খুঁটি লৈ লৈ গ'ল, আৰু 3 খুঁটি লৈ গৈ যেতিয়া ৰাতি সময়ত কিবা মেডিচিন দিলে, চাগে টেবলেট দিলে, টেবলেট দি খাই দিয়াৰ পিছত ছোৱালীজনী বেহুচি নিচিনা হৈ গ'ল। তাৰপিছত ৰাতিপুৱা যেতিয়া যেতিয়া সাৰ পালে, ছোৱালীজনী যেতিয়া সাৰ পালে, সাৰ পাই চাইছে নিজৰ শৰীৰত কাপোৰ নাই, কাপোৰ নাই, আৰু লগতে এই কামাল বোলা, কামাল মহানন বোলা ল'ৰাজন শুই আছে। সেইটোৱে তাৰপিছতে ছোৱালীজনী কোৰ ছোৱালী আৰু কেনেকে কামাল? ছোৱালীজনী ডিৰিংচা বাগিচাৰ, ডিৰিংচা বাগিচাৰ, আৰু এতিয়া এতিয়া এই ঘৰৰ পৰিয়ালে থানাত দিলে, থানাত দিয়াৰ পিছত আজি এই বিশ্বনাথ মেডিকেল এই মেডিকেল কৰাবলৈ আহিছে। মানুহজনৰ লগত কি সম্পৰ্ক হয় ছোৱালীজনী? এইটো বাজে দেউতা বুলি মাতে ছোৱালীজনী। তেওঁলোকৰ লগত কেনেধৰণৰ মানে চিনাকি হ'ল বা সম্পৰ্ক হ'ল? কি চিনাকি? গাঁৱৰে হয়, গাঁৱৰ দেউতা দেউতা বুলি মাতে, আৰু আজি 3 মাহ ধৰি তাহাঁতৰ দোকানতে মানে থাকে আৰু। কি দোকান আছে তেওঁলোকৰ? তেওঁলোকৰ গেলামাল দোকান আছে আৰু কিবা ফাষ্টফুডৰ দোকান মানে খোলে, এতিয়া সিহঁতক সহায় কৰি দিয়ে। কিমান বছৰ বয়স ছোৱালীজনী? ছোৱালীজনী প্ৰায় 13 বছৰ হ'ল। এতিয়া ছোৱালীজনীয়ে কি জনাইছে, কি হৈছে আচলতে? ছোৱালীজনী কৈছে যে মোক কিবা এটা মেডিচিন খুৱাই দিলে, খুৱাই দিয়াৰ পিছত মোৰ মই মানে এই টোপনি গুচি গ'লো, টোপনি যেতিয়া সাৰ পালে তেতিয়া তাৰ শৰীৰত একো কাপোৰে নাছিলে। আপোনালোকে কি সন্দেহ কৰিছে? এইটো কি সন্দেহ কৰিছে যে আজি ল'ৰাজনে কিবা বদমাছি কাম কৰিছে চাগে ছোৱালীৰ লগত, সেইকাৰণে থানাত জনোৱা হ'ল। কিয় মেডিচিন খুৱাব লাগে, আৰু তাৰ কাপোৰ চাপোৰ নাছিলে শৰীৰত একো, এয়া পৰিয়ালে সন্দেহ কৰিছে। কি হ'ব পাৰে এইটো? কিবা বেয়া ঘটনা হৈ থাকিব পাৰে ছোৱালীৰ লগত।